বিষয়ে কল মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা দহি পতা ডিজাইন। আৰু মই কেইটামান বস্তু মোৰ আজি আহিছিলে আনবক্সিং কৰিছিলোঁ, অনলাইনৰ পৰা আনিছোঁ মই বস্তু দুটা। আৰু সেইটো আৰু মোক বহুতে কৈছে যে মই বহুত অনলাইনৰ বস্তু আনো বুলি। হয়, মই বহুতেই অনলাইনৰ বস্তু আনো আৰু আজিকালি আপোনালোকক দেখুৱাই যাওঁ যি যি আনিছোঁ, সেইবাবে আপোনালোকে গম পায় মই আনিয়ে থাকোঁ আৰু আগতেও আনিছিলোঁ। তেতিয়াহ'লে আজি মই কি আনিলোঁ আনিলোঁ আপোনালোকক দেখুৱাওঁ। আৰু অনলাইনৰ বস্তুবোৰ খুবেই ভাল হয়, আমি আজিলৈকে বেয়া একো পোৱা নাই, সেইবাবে আনি আছোঁ। ঠিক আছে, তেতিয়াহ'লে আপোনালোকক দেখুৱাই দিওঁ মইনো আজি কি আনিলোঁ। আৰু ৰিহা চাদৰৰ দহি বতা চাবলৈ ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া মোৰ সকলোবোৰ ন'টিফিকেশ্যন আপোনালোকে পাব। ঠিক আছে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ বলক। এইটো হৈছে চব্জি কাটা আৰু লগতে আটাও মাৰিব পাৰি। আৰু এইটো এনেকৈ লগাই নহয়, প্ৰথমতে এইটো এনেকৈ পাটিটোত থৈ লৈ তাৰপিছত ফুটখন মাৰি দিয়ে আৰু তাৰপিছত এডাল এনেকৈ টানিলেই হৈ যায়। আৰু এয়া হৈছে দেখাম আপোনালোকক, এইটো আহি পালে এইটো গহনা, অসমীয়া গহনা। আৰু এইটো অনলাইনৰ পৰাই আনিছোঁ আমি, আজি আহি পালেহি। আৰু এইডাল কেনেকুৱা লাগিছে জনাব কমেণ্টত। এযোৰ এটা ছেট আৰু এডাল এক্সট্ৰাকৈ লোৱা হৈছে, এডাল এক্সট্ৰা আৰু এযোৰ ছেট হৈছে, কেনেকুৱা লাগিছে জনাব। আৰু এতিয়া দহি বতা আপোনালোকক দেখুৱাই দিওঁ, ৰিহা চাদৰত দহি বতাৰ ডিজাইন এটা। ঠিক আছে, তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো।